ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ বিভিন্ন জিলাবিলাকৰ যি পি টেষ্টৰ পৰীক্ষাৰ যিবিলাক পেপাৰ সেইবিলাক ডিছকাছ কৰোঁতে দেখা পাইছিলোঁ যে বহুখিনি ছাত্ৰ ছাত্ৰীয়ে গোটেই কিতাপখন পঢ়ি যোৱাৰ পিছতো সকলোবিলাক প্ৰশ্ন উত্তৰ মুখস্থ কৰি যোৱাৰ পিছতো যে বহুখিনি ছাত্ৰ ছাত্ৰীয়ে সেই উত্তৰবিলাক কৰিবলৈ সক্ষম নহৈছিলে এতিয়া তেনে সমস্যা সমাধানৰ কাৰণে মই আগবাঢ়ি আহিছোঁ ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'ব সকলোবিলাক কথা মই আলোচনা নকওঁ কেৱল মাত্ৰ যিবিলাক খুব কনফিউজ থকা প্ৰশ্ন তাৰ উত্তৰ কৰি যাবলৈ মই আগবাঢ়ি আহিছোঁ গতিকে এতিয়া দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ হাইলাইট কৰি লৈছোঁ এয়া মই তোমালোকক দেখাই দিছোঁ এইটো প্ৰশ্ন এই লেটাৰ টু গডৰ পৰা এইটো প্ৰশ্ন আহিছে যে হোৱাট মেড হিম এংগ্ৰি অৰ হোৱাই ডিড লিনছো কল দ্য পোষ্ট অফিচ এমপ্লয় এজ এ ব্ৰাঞ্চ অফ কুক আৰু সেই প্ৰশ্নটো এনেধৰণৰ আহিব পাৰে যে হোৱাই ৱাজ দেয়াৰ মাছ ৰিংকিল অফ হিজ বো when Linso started to write the second letter to God অৰ্থাৎ ভগৱানলৈ লিখা দ্বিতীয়খন চিঠিত আৰম্ভ কৰোঁতে কি কাৰণে লিনছৰ চকু ওপৰ অংশ ঘোপা মাৰিছিলে বা কি কাৰণে লিনছৰ খং উঠিছিলে কি কাৰণে লিনছই পোষ্ট অফিচৰ এমপ্লয়ীবিলাকক ব্ৰাঞ্চ অফ কুক বুলি কৈছিলে তাৰ উত্তৰ কেৱল মাত্ৰ এটাই তোমালোকে চিন্তা কৰিব নালাগে যদিও মানে কেইবাটাও প্ৰশ্ন তাৰ উত্তৰ এটাই মই ইয়াত কৈ দিছোঁ when Linso counted the money he found less money than he had asked for যেতিয়া লিনছয়ে পইচাখিনি গণনা কৰিছিলে আৰু সি যিমানখিনি বিচাৰিছিলে তাতকৈ কম পইচা পাইছিলে he believed God could not make a mistake so he suspected the post office employee for taking the race money that made him angry and called the post office employee as a branch of cook অৰ্থাৎ যেতিয়া সি কম পইচা পাইছিলে তেখেতে তেতিয়া মানে তেওঁ পোষ্ট অফিচৰ এমপ্লয়ীবিলাকক সন্দেহ কৰিছিলে আৰু সেইটোৱে তেওঁক খং উঠাই দিছিলে আৰু লগতে পোষ্ট অফিচৰ এমপ্লয়ীবিলাকক তেওঁ ডকাইতৰ দল বুলি বা ঠগ প্ৰবঞ্চকৰ দল বুলি কৈ দিছিলে এতিয়া মই পিছলৈ গুচি গ'লোঁ পিছৰ কোনটো গুৰুত্বপূৰ্ণ প্ৰশ্ন আহিছে তোমালোকক মই এয়া হাইলাইট কৰি লৈছোঁ এইটো প্ৰশ্ন হৈছে who or what did Linso had faith in what did he do এই প্ৰশ্নটো কিন্তু আমাৰ অৰেল কম্প্ৰিহেনশ্যন চেকৰ প্ৰশ্ন হয় কিন্তু এইটো খুব ক্ৰিটিকেল ধৰণে এনেধৰণে আহিছে how does the story portray the relationship between human and God আৰু লগতে এই প্ৰশ্নটো এনেধৰণেও আহিছে how does the hailstone change the course of the story যে হেলষ্টনে গোটেই কাহিনীটো কি ধৰণে সলনি কৰি দিছিলে এনেধৰণৰ প্ৰশ্ন আহিব পাৰে কিন্তু একেবাৰে সহজ উত্তৰটো কিন্তু আমাৰ পৰীক্ষাত লেখোতে আমাৰ কনফিউজ হৈ যায় তাৰ উত্তৰটো হৈছে এইটো মই কৈ দিছোঁ যে তোমালোকক মই দেখাই দিছোঁ এইটো উত্তৰটো দ্য ষ্টৰী শ্ব'ড ডেট লিনছো হেড ডিপ ফেইথ ইন গড কাহিনীটোৱে দেখাইছে যে লিনছো ভগৱানৰ প্ৰতি খুব বিশ্বাস আছে when his confidence was destroyed by the hailstone then Linso need a help from God যেতিয়া তেওঁ ভাগৰ শস্যৰ দ্বাৰা হেলষ্টনে ধ্বংস কৰি দিলে লিনছক তেতিয়া সহায়ৰ আৱশ্যক আছিলে লিনছো thought that only God would help him লিনছোৱে ভাবিছিলে যে কেৱল মাত্ৰ ভগৱানেহে তেওঁক সহায় কৰিব then he wrote a letter to God তেওঁ ভগৱানলৈ চিঠি এখন লিখিলে he wrote that if God did not help him and his family then they would go hungry that year তেওঁ ভাবিছিলে যে বা তেওঁ লিখিছিলে যে যদি ভগৱানে তেওঁ সহায় নকৰে তেওঁ পৰিয়ালটো সহায় নকৰে তেতিয়া হলে তেওঁ সেই বছৰ লঘোণে যাব লাগিব he needed 100 pieces in order to sow his field again and to live until the crop came আৰু সেই কাৰণে তেওঁ ভাগৰ 100 পিছৰ দৰকাৰ আছিল যাতে সেই পইচাখিনিয়ে তেওঁ শস্যটো পুনৰ সিঁচিব পাৰে আৰু শস্য হালৈকে খাই বৈ জীয়াই থাকিব পাৰে গতিকে এইটো দুটা প্ৰশ্ন তোমালোকক মই ক'লোঁ তাৰ পিছলৈ গুচি গ'লোঁ এতিয়া আৰু কি প্ৰশ্ন আহিছে চাই লওঁ এইটো এটা প্ৰশ্ন খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এটা আহিছে যে এই লেটাৰ টু গডৰ পৰা হোৱাট ডিড দ্য পোষ্টমাষ্টাৰ ডু দেন অৰ দ্য পোষ্টমাষ্টাৰ ৱাজ এ ৰিপ্ৰেজেণ্টেটিভ অফ গড ইভেলুৱেট অৰ্থাৎ ভগৱানৰ প্ৰতিনিধি পোষ্টমাষ্টাৰজন হৈছিলে এই কথাটো তুমি মূল্যায়ন কৰিব লাগে হোৱাট ইজ দ্য ছিগনিফিকেশ্যন অফ দি পোষ্ট অফিচ ইন দ্য ষ্টৰী পোষ্ট অফিচৰ এই কাহিনীটোত কি ধৰণৰ গুৰুত্বপূৰ্ণ বা কি ধৰণৰ গুৰুত্ব আছে সেই কথাটো বৰ্ণনা কৰিব লাগে ইয়াৰ উত্তৰটো এইটো বেছি দীঘল নহয়
কিন্তু একেবাৰে চমু প্ৰশ্ন উত্তৰ অতি সহজ উত্তৰ কিন্তু তোমালোকৰ পৰীক্ষাত কনফিউজ লাগি যায় ইয়াৰ উত্তৰটো মই ক'ব বিচাৰিছোঁ ইন দ্য লেছন এ লেটাৰ টু গড পোষ্টমাষ্টাৰ শ্ব' হিজ কাইণ্ডনেছ এণ্ড জেনেৰচিটি ইয়াতে এই লেটাৰ টু গড নামৰ এই কাহিনীটোত বা এই লেছনটোত পোষ্টমাষ্টাৰক কি হিচাপে দেখুওৱা হৈছে দয়াশীল আৰু সহজ সৰল ব্যক্তি হিচাপে দেখুওৱা হৈছে হি ডিড নট ৱান্ট টু ব্ৰেক লিনছোজ ফেইথ ইন গড তেওঁ ভগৱানৰ প্ৰতি থকা লিনছোৰ বিশ্বাসটো ভাঙি দিবলৈ বিচৰা নাছিলে চ' হি কালেক্ট সম প্ৰিচিয়াছ ফ্ৰম হিজ এমপ্লয় এণ্ড ছেভাৰেল ফ্ৰেণ্ড সেইকাৰণে তেওঁ সহযোগীবিলাকৰ পৰা সহকৰ্মীবিলাকৰ পৰা আৰু বন্ধুবিলাকৰ পৰা যথেষ্টখিনি পইচা তেওঁ সংগ্ৰহ কৰিছিলে দ্য পোষ্টমাষ্টাৰ হিমছেল্ফ গেভ এ পাৰ্ট অফ হিজ চেলাৰী নিজৰ এটা চেলাৰী অংশও দিছিলে ইন দিছ ৱে হি গেডাৰেড এ চাম অফ 70 পিচেছ এণ্ড চেণ্ড ডেট মানি টু লিনছো এই ধৰণে তেওঁ কি কৰিছিলে নিজৰ ভাগৰ চেলাৰীও এটা অংশ দিছিলে আৰু পইচাখিনি তেওঁ লিনছোলৈ প্ৰেৰণ কৰিছিলে গতিকে এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন কেইবাটাও বিভিন্ন ধৰণে আহিছে তোমালোকক মই দেখাই দিলোঁ তাৰ পিছৰ প্ৰশ্নটোলৈ গুচি গৈছোঁ এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে এইটো যে লিনছো কল দ্য পোষ্ট অফিচ এমপ্লয় এ ব্ৰাঞ্চ অফ কুক ৱাজ হিজ একুইজিশ্যনছ জাষ্টিফাইজ তেওঁ ভাগৰ একুইজিশ্যনটো আমি জাষ্টিফাই কৰিব পাৰোঁনে তেওঁ যিটো দোষী সাব্যস্ত কৰিছে সেইটো যুক্তি সহকাৰে হয়নে গতিকে এনেধৰণৰ প্ৰশ্ন এইটো প্ৰশ্ন এনেধৰণৰ আহিব পাৰে অৰ্থাৎ হু ডাজ লিনছো থিংক হেজ টেকেন দ্য ৰিস্ক অফ দ্য মানি লিনছোৱে এইটো আমাৰ থিংকিং এবাউটৰ পৰা আহিছে গতিকে এই প্ৰশ্নটো কিন্তু সেই ধৰণৰ আহিব পাৰে যে লিনছোৱে কোনে পইচাখিনি লৈ লৈছে বুলি ভাবিছিলে হোৱাট ইজ দ্য আইৰনি ইন দ্য চিটুৱেশ্যন ইয়াৰ এই গোটেই অৱস্থাটোৰ মনে ভবা বিপৰীত কথাটো কি আছিলে সেই প্ৰশ্নটো এনেধৰণৰ আহিব পাৰে ইয়াৰ উত্তৰটো মই তোমালোকক কৈ দিছোঁ বেছি টান নহয় উত্তৰটো একেবাৰে সহজ লিনছো থিংক দ্য পোষ্ট অফিচ এমপ্লয়ী হেজ টেকেন দ্য ৰিস্ক অফ দ্য মানি লিনছোৱে ভাবিছিলেহে যে কি কৈছিলে পোষ্ট অফিচৰ এমপ্লয়ীবিলাকে বাকী পইচাবিলাক লৈ লৈছে দিছ একুইজিশ্যন ৱাজ নট জাষ্টিফাই আমি জানো তেওঁ যিটো দোষাৰোপ কৰিছে পোষ্ট অফিচৰ এমপ্লয়ীবিলাকক সেইটো কিন্তু যুক্তিসংগত নহয় দ্য পোষ্টমাষ্টাৰ এণ্ড হিজ ষ্টাফ একচুৱেলি হেল্প হিম বাই চেণ্ডিং সম মানি টু লিনছো যে পোষ্ট অফিচ আৰু তেওঁ সহকৰ্মীসকলে লিনছোলৈ পইচা দি তেওঁ সহায়হে কৰিছিল বাট লিনছো ডিপ ফেইথ মেড হিম বিলিভ ডেট গড কুড নট চেণ্ড লেছ মানি হোৱাট হি আস্ক ফৰ কিন্তু লিনছো যে ভগৱানৰ প্ৰতি খুব অগাধ বিশ্বাস আছিলে সেইটোৱে কিন্তু এই কথাটো তেওঁক ভবাই দিছিলে যে ভগৱানে কেতিয়াও তেওঁ বিচৰাতকৈ কম পইচা নিদিয়ে চ' হি ছাছপেক্টেড দ্য পোষ্ট অফিচ এমপ্লয়ী এণ্ড কল দেম এ ব্ৰাঞ্চ অফ কুক আৰু সেইকাৰণে তেওঁ পোষ্ট অফিচৰ এমপ্লয়ীবিলাকক যে সন্দেহ কৰিছিলে আৰু তেওঁলোকক ঠগ প্ৰবঞ্চকৰ দল বুলি কৈছিলে দিছ ইজ দ্য আইৰনি ইন দ্য চিটুৱেশ্যন এইটোৱে আছিলে এই অৱস্থাটোৰ মনে ভবা বিপৰীত কথা এতিয়া বেছি দেৰি নকওঁ নিশ্চয় বুজি পাইছা পিছলৈ গৈছোঁ আৰু ইয়াত তেনেধৰণৰ প্ৰশ্ন আহিছে নেকি চাইছোঁ যে আৰু এটা দেখিছোঁ মই এয়া আচলতে নহয় এতিয়া মই তোমালোকক এইটো পাঠৰ সমাপ্ত কৰি নেলছন মেণ্ডেলালৈ গুচি গ'লোঁ নেলছন মেণ্ডেলাত কেনেধৰণৰ আহিছে নেলছন মেণ্ডেলাৰ প্ৰথমতেই যে এটা অৰেল কম্প্ৰিহেনচিভ পেজ নম্বৰ 21 এটা প্ৰশ্ন আহিছে সেইটো প্ৰশ্ন একেবাৰে সহজ উত্তৰ কিন্তু সেই প্ৰশ্নটো ক্ৰিটিকেলি এনেধৰণে আহিছে প্ৰশ্নটো মই প্ৰথমতে কৈ দিছোঁ যে পেজ নম্বৰ 21 আছে কিন্তু তাক কি ধৰণে বনাই দিছে চাই লোৱাচোন বাৰু গতিকে যিটোৱে নেকি তোমালোকক পৰীক্ষাত ভয় খুৱাই দিছে যে হোৱাট ডু মিলিটাৰী জেনেৰেল ডু মিলিটাৰী জেনেৰেলে কি কৰিছিলে হাউ হেজ দেয়াৰ এটিটিউড চেঞ্জ এণ্ড হোৱাই যে কি কাৰণ কিয় তেওঁলোকৰ মনৰ অৱস্থাটো সলনি হৈছিলে কেনেকৈ সিহঁতৰ মনৰ অৱস্থা সলনি হৈছিলে কিয় হৈছিলে সেই প্ৰশ্নটো এনেধৰণে আহিছে হাউ ডিড দ্য ডিফেন্স ফ'ৰ্চ শ্ব' লয়েলিটি টু দ্য নিউ ডেমক্ৰেচি যে ডিফেন্স ফ'ৰ্চে যে কেনেধৰণে তেওঁলোকৰ লয়েলিটি নতুন ডেমক্ৰেচিটোৰ প্ৰতি লয়েলিটি দেখুৱাইছিলে গতিকে ডেমক্ৰেচি বুলি ক'লে আমি কাক বুজিব লাগিব যে গণতন্ত্ৰ আৰু গণতন্ত্ৰ তাত মুৰব্বী কোন বিশেষকৈ এতিয়া নেলছন মেণ্ডেলা ৰাষ্ট্ৰপতি তেওঁক যি আনুগত্য দেখুৱাইছিলে সেইটোৱে হৈছিলে ডিফেন্স ফ'ৰ্চৰ কেনেধৰণে আনুগত্য দেখুৱাইছিলে এতিয়া মই তোমালোকক উত্তৰটো কৈ দিছোঁ যে অন দ্য ডে অফ ইনাগুৰেশ্যন দ্য মিলিটাৰী জেনেৰেল চেলুটেড মেণ্ডেলা
and pleased their loyalty. সেইটো ইয়াতে উত্তৰটো লাগিছে যে উদ্বোধনীৰ দিনটোত মিলিটাৰী জেনেৰেলবিলাকে মেণ্ডেলাক চেলুট কৰিছিলে আৰু তেওঁৰ প্ৰতি আনুগত্য দেখুৱাইছিলে। Earlier they did not saluted him, আগতে তেওঁক চেলুট কৰা নাছিলে, but arrested him, তেওঁক এৰেষ্ট কৰিছিলে when he fought against the apartheid, যেতিয়া তেওঁ মানে apartheidৰ বিৰুদ্ধে বৰ্ণবৈষম্যৰ বিৰুদ্ধে ফাইট কৰি আছিলে। Their attitude changed from arresting him to saluted him, সিহঁতৰ মনৰ অৱস্থাটো সলনি হৈছিলে যে তেওঁক সালাম কৰাৰ পৰিৱৰ্তে তেওঁক এৰেষ্ট কৰাৰ পৰিৱৰ্তে তেওঁক সালাম কৰালৈ সিহঁতৰ মনৰ অৱস্থাটো সলনি হৈছিলে কাৰণ that time Mandela became their president of their country, সেই সময়ত মেণ্ডেলা সিহঁতৰ দেশৰ কি হৈ আছিলে যে ৰাষ্ট্ৰপতি হৈছিলে। গতিকে সেইটো ইয়াৰ উত্তৰটো তেনেধৰণে কৈছোঁ। পিছলৈ যাম এতিয়া মই পিছত আৰু কি আহিছে এইটো আহিছে যে এইটো how does Mandela understandings of freedom change from childhood to adulthood, কেনেকে মেণ্ডেলাই কেনেধৰণে কৈছে যে আমাৰ যিটো আমাৰ স্বাধীনতা সেই স্বাধীনতাৰ মনৰ ভাৱটো যে ল'ৰালি কালৰ পৰা বয়সস্থলৈ কেনেধৰণে সলনি হৈছে। এই প্ৰশ্নটো কিন্তু আমাৰ এনেধৰণৰ আছে যে ইয়াতে আছে যে what did being free mean to Mandela as a boy and as a student, how does he contacts this transitory freedom with the basic and honorable freedom, অৰ্থাৎ আমি এইটো প্ৰশ্নৰ উত্তৰ পাইয়ে আছোঁ। এই প্ৰশ্নটো এনেধৰণৰ আহিব পাৰে। এতিয়া আমি ইয়াৰ উত্তৰটোলৈ গুচি গ'লোঁ যে according to Mandela our freedoms has been changed from childhood to adulthood, মেণ্ডেলাৰ মতে আমাৰ স্বাধীনতাটো মানে ল'ৰালি কালৰ পৰা বৃদ্ধ অৱস্থা বা বয়সস্থ অৱস্থালৈ পৰিৱৰ্তন হয়। As a boy being free means to Mandela, as a boy being free means free to run near his mother hut, free to swim in the clear streams, free to roast maize under the stars, ল'ৰা হিচাপে যে মাকৰ ঘৰৰ কাষত খেলা স্বাধীনতা, পৰিষ্কাৰ নিজৰাত সাঁতোৰা স্বাধীনতা আৰু লগতে তৰাৰ তলত ভোজ ভাত খোৱা স্বাধীনতাকে বুজা গৈছে বা সেই ধৰণে স্বাধীনতাবিলাক আহে। As a student, he wanted the transitory freedom of being able to stay out at night, read what he pleased and go where he chose. আৰু ষ্টুডেণ্ট হিচাপে তেওঁ সেইবিলাক স্বাধীনতা বিচাৰিছিলে। সেইবিলাক হৈছে অস্থায়ী স্বাধীনতা, ট্ৰেঞ্জিটৰী ফ্ৰীডম মিনছ অস্থায়ী স্বাধীনতা। আৰু সেই অস্থায়ী স্বাধীনতাবিলাক হৈছে সেইবিলাক যে ৰাতি বাহিৰত থাকিব পৰা স্বাধীনতা, যলৈকে ইচ্ছা কৰে তলৈকে যাব পৰা স্বাধীনতা, যিহেকে পঢ়িব বিচাৰে তাকে পঢ়িব পৰা স্বাধীনতা। As a young man, he yearned the basic and honorable freedom. আৰু যেতিয়া তেওঁ young man হৈছিলে, এডাল্ট হৈছিলে, young man মানে এডাল্ট, যেতিয়া তেওঁ এডাল্ট হৈছিলে তেওঁ তেতিয়া মৌলিক আৰু সন্মানীয় স্বাধীনতা বিচাৰিছিলে of achieving his potential, of earning his keep, of marrying and having a family. অৰ্থাৎ এডাল্ট হিচাপে তেওঁ সেইবিলাক স্বাধীনতাৰ প্ৰতি ইয়াৰ্ণ কৰিছিলে, হেঁপাহ কৰিছিলে। সেইবিলাক হৈছে সন্মানীয় আৰু মৌলিক স্বাধীনতা, যিবিলাকৰ যোগেদি ঘৰত থাকিবলগীয়াবিলাক তেওঁ কি কৰা, উন্নতিকৰণ কৰা আৰু ৰাখিবলগীয়াবিলাক উপাৰ্জন কৰা, বিবাহ পতা আৰু পৰিয়াল ৰখা। গতিকে এইটো প্ৰশ্ন তোমালোকক মই ধুনীয়াকৈ বুজাই দিছোঁ। এতিয়া তাৰ পিছলৈ গৈছোঁ। এইটো পাঠত তেনেধৰণে নেলছন মেণ্ডেলাৰ পাঠটোত আমাৰ এইকেইটা আহিলে তোমালোকক মই দেখাই দিলোঁ। এতিয়া আৰু এটা প্ৰশ্ন আহিছে নেলছন মেণ্ডেলাত, এইটো মই হাইলাইট কৰি দিছোঁ। বেলেগ ধৰণে আহিছিলে কিন্তু এইটো প্ৰশ্নৰ উত্তৰ এই ধৰণে হ'ব পাৰে। সেইটো হৈছে এইটো এক্সট্ৰা কুৱেশ্যন। এইটো হৈছে কি যে হোৱাট ডিড নেলছন মেণ্ডেলা ফাইণ্ড when he attempt to serve his people, যে তেওঁ ভাগৰ মানুহবিলাকক সেৱা কৰিবলৈ যাওঁতে মেণ্ডেলাই কি পাইছিলে। When he attempt to serve his people, he found that he was prevented his fulfilling his obligation as a son, a brother, a father and a husband. মেণ্ডেলাই যেতিয়া তেওঁ ভাগৰ মানুহবিলাকক সেৱা কৰিবলৈ আগবাঢ়ি গৈছিলে তেতিয়া তেওঁ পাইছিলে যে তেওঁক বাধা দিয়া হৈছে, যে অব্লিগেশ্যন মানে কৰ্তব্যবিলাক পৰিপূৰ্ণ কৰাৰ ক্ষেত্ৰত তেওঁক বাধা দিয়া হৈছে। অৰ্থাৎ এজন পুতেক হিচাপে, এজন ককায়েক হিচাপে, এজন দেউতাক হিচাপে আৰু এজন স্বামী হিচাপে তেওঁ যিবিলাক কৰ্তব্য পৰিপূৰ্ণ কৰিব লাগে সেইবিলাক কৰাত তেওঁক বাধা দিয়া দেখা পোৱা গৈছে। গতিকে নেলছন মেণ্ডেলাৰ পৰা এইকেইটা প্ৰশ্ন
খুব বেছিকৈ আমাৰ কিহত আহিছে যে প্ৰি বৰ্ডত আহিছে এতিয়া আমি বেলেগ কলৈ গুচি গ'লোঁ এতিয়া এইটো ভাষা হৈছে আমাৰ কুৰ্গলৈ গৈছোঁ এতিয়া কুৰ্গৰ পৰা এনেধৰণৰ প্ৰশ্ন উত্তৰ আহিছে যে কুৰ্গত হৈছে প্ৰথম প্ৰশ্নটো হৈছে যে অতি বেছিকৈ অহা প্ৰশ্ন why does the author in Cook say that the heart and soul of India can be found there কেনেধৰণে ইণ্ডিয়াৰ আত্মাখন কুৰ্গত দেখিবলৈ পায় বুলি অথৰে ক'ব বিচাৰিছে প্ৰশ্নটোৰ উত্তৰটো তোমালোকক মই এনেধৰণে ক'ব বিচাৰিছোঁ কুক ৰিফ্লেক্ট ইণ্ডিয়াছ নেচাৰেল বিউটি bravery হস্পিটেলিটি এণ্ড ডাইভাৰ্চি কালচাৰ কুৰ্গত প্ৰতিফলিত হয় ভাৰতবৰ্ষৰ প্ৰাকৃতিক সৌন্দৰ্য সাহসিকতা শুশ্ৰূষা আৰু সাংস্কৃতিক বিবিধতা কুৰ্গত প্ৰতিফলিত হয় moreover a large number of Tibetan settlements nearby বাইলাকুপি তদুপৰি যে বাইলাকুপিৰ কাষত বহুখিনি যে টিবেটৰ পৰা অহা যিবিলাক মং সেইবিলাকে তাতে বসবাস কৰে the monk in red ochre and yellow robe are the many surprise for the visitor who want to see the heart and soul of India অৰ্থাৎ সেই যে মংবিলাকে ৰঙা হালধীয়া আৰু লগতে গেৰুৱা ৰঙৰ যি দীঘলীয়া ৰবটো পিন্ধে সেইটো হৈছে ভাৰতৰ যিসকল ভ্ৰমণকাৰীয়ে ভাৰতৰ আত্মাখন চাব বিচাৰে সেইসকলে কিন্তু এই এনেধৰণৰ আত্মাৰ এটা অংশ কিন্তু এই বাইলাকুপিতে দেখিবলৈ পাব বুলি অথৰে কৈছে এতিয়া 34 এক্সট্ৰা কুৱেশ্যন 34 যে why is Cook regarded as a piece of heaven এতিয়া কি কাৰণে এইটো প্ৰশ্ন আহি আছে কি কাৰণে যে কুৰ্গক স্বৰ্গীয় ভূমি বুলি সন্মান কৰা হয় বা এই প্ৰশ্নটো এনেকৈ আহিব পাৰে কুৰ্গ ইজ এ প্লেচ worth visiting give to reason যে কুৰ্গ এটুকুৰা অতি ভ্ৰমণ কৰাৰ কাৰণে অতি উন্নত মানৰ ঠাই বুলি কোৱা হৈছে তাৰ দুটা যুক্তি দিব লাগে এতিয়া এনসাৰটো হৈছে কুৰ্গ ইজ কল্ড এ পিচ অফ হেভেন কুৰ্গক সাধাৰণতে পিচ অফ হেভেন বুলি কোৱা হৈছে যে স্বৰ্গীয় এটুকুৰা ঠাই বুলি কোৱা হৈছে বিকজ ইট মাষ্ট হেভ ডিফটেড ফ্ৰম কিংডম অফ গড কাৰণ ভগৱানৰ ৰাজ্যৰ পৰা ভালেখিনি বস্তু বতাহৰ যোগেদি ইয়ালৈ আহি থাকে তাৰ মানে যে ইয়াতে যি আমাৰ কিনকিনীয়া বৰষুণ হৈ থাকে বুলি কৈছে সেইটোকে কোৱা হৈছে ভগৱানৰ ৰাজ্য বুলি ক'লে আকাশখনক বুজোৱা হৈছে আৰু ভাল বস্তুবিলাক কিনকিনীয়া বৰষুণবিলাকক বুজোৱা হৈছে ইট ইজ এ হোম অফ এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পাইচ এণ্ড কফি প্লেণ্টেশ্যন সেইটো ক্ষেত্ৰতো কুৰ্গখনক সাধাৰণতে ভ্ৰমণ কৰিলে খুব উন্নত মানৰ বুলি ক'বলৈ বিচৰা হৈছে স্বৰ্গীয় ভূমি বুলি ক'বলৈ বিচৰা হৈছে যে ইয়াতে চিৰসেউজীয়া বৰষাৰণ্য মছলা খেতি আৰু কফি প্লেণ্টেশ্যনৰ ইয়াত গৃহস্থ বা স্থলভূমি হয় moreover তদুপৰি দ্য বিউটি অফ কুৰ্গছ enhanced through the river Kaveri rich wildlife and pleasant climate তাৰ তদুপৰি যে কুৰ্গৰ যিটো সৌন্দৰ্যতা সেইটোৱে কুৰ্গৰ সৌন্দৰ্যতা বৃদ্ধি হৈছে কাভেৰী নদীৰ দ্বাৰাই আৰু লগতে উন্নত যি তাতে বন্যপ্ৰাণী দেখিবলৈ পোৱা যায় বন্যপ্ৰাণীৰ যোগেদি যি অঞ্চলটো যি উন্নত হৈছে বা তাৰ যিটো জলবায়ু যি আমোদতা ক'বলৈ গ'লে যে জলবায়ু আমোদতা যে উন্নত মানৰ তাত বন্যপ্ৰাণী দেখিবলৈ পোৱা যায় আৰু লগতে কাভেৰী ৰিভাৰৰ যোগেদি কুৰ্গৰ যি সৌন্দৰ্যতা সেই সৌন্দৰ্যতা বৃদ্ধি হৈছে 35টো ক'ব বিচাৰিছোঁ যে why does the author draw a comparisons between the Kurgis and the Greek অৰ্থাৎ কি কাৰণে অথৰে যে গ্ৰীক আৰু কুৰ্গৰ মাজত এটা তুলনা অংকন কৰিছে তাৰ উত্তৰটো এইটো মই কৰিব বিচাৰিছোঁ যে the people of Cooks are possibly Greek or Arabic descent কুৰ্গৰ মানুহবিলাক সম্ভৱতঃ গ্ৰীক বা আৰবী মূলৰ হয় the martial tradition bravery and distinct culture resemble those of the Greek অৰ্থাৎ যে সমৰ কলাৰ যিবিলাক পৰম্পৰা সাহসিকতা আৰু লগতে বিভিন্ন সংস্কৃতিৰ বিবিধতা এইবিলাক গ্ৰীকতো দেখিবলৈ পোৱা যায় so the author draw a comparisons between the Kurgis and the Greek সেইকাৰণে কবিয়ে যে কুৰ্গ আৰু গ্ৰীকৰ মাজত এটা তুলনামূলক অংকন দেখুৱাব পাইছে এটা তাৰ পিছৰটো হৈছে যে how is the Kurgi
tradition of courage and bravery recognized in the modern India. অৰ্থাৎ আধুনিক ভাৰতত কুৰ্গৰ পৰম্পৰা সাহসিকতাৰ পৰম্পৰাটো কেনেধৰণে স্বীকৃতি দিছে দ্য কুৰ্গী ট্ৰেডিশ্যন অফ কাৰেজ এণ্ড ব্ৰেভাৰী ৰিকগনাইজ ইন মডাৰ্ণ ইণ্ডিয়া যে আধুনিক ভাৰততো কুৰ্গীসকলৰ যি সাহসিকতা সেই সাহসিকতাৰ পৰম্পৰাটোক স্বীকৃতি দিয়া হৈছে দ্য কুৰ্গী ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেকৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি কুৰ্গীৰ যিটো সৈন্য দল যে ভাৰতীয় সৈন্য বাহিনীৰ আটাইতকৈ এটা শক্তিশালী এটা আটাইতকৈ সুসজ্জিত সৈন্য দল আৰু লগতে দ্য ফাৰ্ষ্ট চিফ অফ ইণ্ডিয়ান আৰ্মি জেনেৰেল কাৰিয়াপ্পা ৱাজ দি কুৰ্গী আৰু লগতে যে ভাৰতীয় সেনাবাহিনীৰ প্ৰথমজন সেনাধিনায়ক জেনেৰেল কাৰিয়াপ্পা কুৰ্গৰ পৰা আহিছে তদুপৰি যে হুইচ শ্ব' নেশ্যনেল ৰিকগনাইজেশ্যন অফ দিয়াৰ ব্ৰেভাৰী যিটোৰ যোগেদি যে ৰাষ্ট্ৰীয়ভাৱে সিহঁতৰ যি সাহসিকতা সেইটো স্বীকৃতি দিয়া হৈছে গতিকে এইখিনি তোমালোকক ক'লোঁ কুৰ্গৰ পৰা ইয়াৰ পিছলৈ আমি গৈছোঁ আৰু মই হাইলাইট কৰি থৈছোঁ এইটো এতিয়া আমি ইয়াৰ যোগেদি সাধাৰণতে তোমালোকক টি ফ্ৰম আছামৰ পৰা এইটো আহিছে এইটো সাধাৰণতে give a description of Dhekiyabari tea gardens as seen by Panjol and Rasbir when they were driving through it. কৈছে যে ঢেকীয়াবাৰী টি গাৰ্ডেনৰ এটা বৰ্ণনা কৰিব লাগে যিটো নেকি ৰাজবীৰ আৰু পাঞ্জলে যেতিয়া গাড়ী চলাই গৈ আছিলে এই প্ৰশ্নটোতো তোমালোকে সদায় পায়ে আছা কিন্তু এই প্ৰশ্নটো এনেধৰণে আহিছে গিভ এ পেন পিকচাৰ এবাউট দি ঢেকীয়াবাৰী টি ষ্টেট অৰ্থাৎ ঢেকীয়াবাৰী টি ষ্টেটৰ এটা পেন পিকচাৰ তৈয়াৰ কৰিব লাগে এনচাৰটো হৈছে এইটো এনচাৰ অতি সহজভাৱে দিয়া হৈছে মই দেখাইছোঁ তোমালোকক যে when Panjol and Rasbir were driving through the Dhekiyabari tea garden they crossed a cattle beach and entered the tea estate যেতিয়া পাঞ্জল আৰু ৰাজবীৰে গাড়ী চলাই গৈ আছিলে ঢেকীয়াবাৰী টি গাৰ্ডেন এটি তেওঁলোকে এখন বাঁহৰ দলং পাৰ হ'ল আৰু লগতে ঢেকীয়াবাৰী টি ষ্টেটত সোমাই গ'ল দেন দে চ একৰ আপন একৰ অফ ট্ৰী ব্ৰাছেছ অন দ্য বোথ ছাইড অফ দি গ্ৰেভেল ৰোড তেওঁলোকে তেতিয়া হেক্টৰ যি চাহৰ বাগিচাসমূহ দেখিবলৈ পাইছিলে শিলনি ৰাস্তাৰ দুয়োটো কাষেৰে অল দ্য ট্ৰী ব্ৰাছেছ ৱেৰ নিটলি পিয়ন টু দি ছেম হাইট সকলোবিলাক চাহৰ জোপোহা কি কৰিছিলে যে সমান সাইজত কলম কৰি থকা হৈছিলে যে দে চ দ্য গ্ৰুপ অফ ট্ৰী প্লাকাৰ্ছ উইথ বেম্বো বাস্কেট অন দিয়াৰ বেক ৱেৰিং প্লাষ্টিক এপন্স ৱেৰ প্লাকিং দ্য নিউলি স্পাউটেড টি লিফ আৰু একেদিমান চাহপাত চিগুটাই বেম্বো বাস্কেট পিঠিত লৈ তেওঁলোকে কি কৰি আছিলে প্লাষ্টিকৰ এপ্ৰনবিলাক পিন্ধি পেলাই নতুনকৈ গজা চাহপাতবিলাক ছিঙি আছিলে গতিকে উত্তৰটো সেইটো এনেধৰণে পেন পিকচাৰ দেখুওৱা হৈছে আমি তাৰ পিছলৈ গুচি গ'লোঁ এতিয়া আমি চাওঁ আৰু কি আহিছে এইটো আহিছে ডেছক্ৰাইব দি মেগনিফিচেণ্ট ভিউ চিন বাই দি ৰাজবীৰ ফ্ৰম দ্য ৰানিং ট্ৰেইন এই প্ৰশ্নটো এনেধৰণেও আহিব পাৰে যে হাউ ডাজ অৰূপ কুমাৰ দত্ত ইউজ ৰাজবীৰ এক্সাইটমেণ্ট টু হাইলাইট দ্য বিউটি অফ আছাম ইন দ্য ট্ৰী ফ্ৰম আছাম কেনেধৰণে লিখক অৰূপ কুমাৰ দত্তই ৰাজবীৰৰ যিটো এক্সাইটমেণ্ট আৱেগিকতা যে অসমৰ যি সৌন্দৰ্যতাৰ আৱেগিকতাটো টি ফ্ৰম আছামত হাইলাইট কৰিছে তাৰ উত্তৰটো এনেধৰণে হ'ব যে এইটো উত্তৰ বেছি দীঘল নহয় চিন্তা কৰিব নালাগে যে এইটো উত্তৰ দ্য অথৰ ৰূপ কুমাৰ দত্ত ইউজ ৰাজবীৰ এক্সাইটমেণ্ট টু হাইলাইট দ্য বিউটি অফ আছাম অথৰ অৰূপ কুমাৰ দত্তই কি কৰিছিলে ৰাজবীৰৰ এক্সাইটমেণ্টটো অসমৰ যি সৌন্দৰ্যতাৰ প্ৰতি ৰাজবীৰৰ এক্সাইটমেণ্টটো তেওঁ হাইলাইট এনেধৰণে কৰিছিলে ৰাজবীৰ চ এ মেগনিফিচেণ্ট ভিউ ফ্ৰম দ্য ৰানিং ট্ৰেইন ৰাজবীৰে এটা অতি মেগনিফিচেণ্ট ভিউ ৰানিং ট্ৰেইনখনৰ পৰা দেখা পাইছিলে ডেট ৱাজ এগেইনষ্ট দ্য ব্ৰেক ডপ অফ ডেন্সলি উডেড হিল এ চি অফ ট্ৰী ব্ৰাছেছ এজ ফাৰ এজ আই কুড চি যে এখন ডাঠ হাবিৰে ভৰা পাহাৰৰ ইটো পাৰলৈকে চাহৰ এখন সাগৰ চকুৰে যিমানলৈকে দেখি সিমানলৈকে বিয়পি আছিলে দ্য টিনি টি প্লেণ্টছ ৱেৰ কভাৰেড বাই টল ষ্টাডি চাডে টি আৰু ক্ষুদ্ৰ ক্ষুদ্ৰ চাহৰ পুলিবিলাক ওখ মোটা চাহ দিয়া গছবিলাকে আৱৰি আছিলে চম বিজুলি ড'ল লাইক ফিগাৰ্ছ মুভ
amidst the orderly row of tree branches কিছুমান ব্যস্ত পুতলা সদৃশ চেহেৰাই কি কৰি আছিলে যে চাহৰ জোপোহাবিলাকৰ মাজে মাজে ঘূৰি আছিলে there was an ugly buildings with smoke billowing out of a tall chimney in the distance আৰু দূৰলৈ কি দেখিবলৈ পোৱা গৈছিলে এটা কুৎসিত বিল্ডিং দেখিবলৈ পোৱা গৈছিলে য'ৰ পৰা নেকি ধোঁৱাবিলাক নিগৰি আছিলে গতিকে এইটো হৈছে হেতু প্ৰশ্নৰ উত্তৰ নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া মই পিছলৈ গৈছো যে আৰু এটা প্ৰশ্ন আহিছে এইটো যে এই প্ৰশ্নটো এনে ধৰণে আহিছে এইটো হৈছে যে how has tea become such an important global thing কেনে ধৰণে চাহটো বোলে চাহপাতটো একেবাৰে গোটেই বিশ্ব জুৰি পিয়া এটা অতি গুৰুত্বপূৰ্ণ পিক হোৱা এটা বস্তুলৈ ৰূপান্তৰ হৈছিলে তাৰ উত্তৰটো এইটো আমি কেইবাটাও সৰু প্ৰশ্নৰ উত্তৰ একেলগে মিলাই দিয়া হৈছে এই একেলগে মিলাই দিয়াৰ লগে লগে উত্তৰটো হৈ গৈছে tea was first done in China in 2700 BC tea টো বোলে হেনো প্ৰথমতে খাইছিলে চাইনাত 2700 BC ত খাইছিলে tea came to Europe only in the 16th century tea টো ইউৰোপলৈ আহিছিলে and drank more as medicine than as beverage আৰু মেডিসিন হিচাপে তাত খোৱা হৈছিলে বেভাৰ্স হিচাপে খোৱাতকে পানীয় হিচাপে খোৱাতকে তাত মেডিসিন হিচাপে খাইছিলে at present tea became its popularity and spread across country as a refreshing drink অৰ্থাৎ ৰিফ্ৰেছিং ড্ৰিংক হিচাপে টি টুৰ যি জনপ্ৰিয়তা এতিয়া গোটেই দেশ জুৰি বিয়পি গৈছিলে according to ৰাজবীৰ over 80 core cup of tea are drink every day ৰাজবীৰে কৈছে বৰ্তমান সময়ত বোলে হেনো প্ৰায় 80 কোটি মানুহে প্ৰত্যেক দিনাখনে চাহ খায় throughout the world গোটেই বিশ্ব জুৰি in this way tea has become such an important global drink এই ধৰণে চাহপাতটো কি হৈ পৰিছিলে যে অতি গুৰুত্বপূৰ্ণ বিশ্ব জুৰি এটা পিক হোৱা বস্তু হৈ পৰিছিলে ইয়াৰ পিছত আমি এতিয়া গুছি গলো তাৰ পিছলৈ গৈছো এইখনতে পিছফালে আছে এটো এতিয়া মেডাম ৰাইডা বাছৰ পৰা আহিছে এটো হৈছে what does madam write the bus reveal about the protagonistic character অৰ্থাৎ কেনে ধৰণে যে মুখ্য চৰিত্ৰৰ কেনে ধৰণে মেডাম ৰাইট দা বাছত প্ৰকাশিত হৈছে এটা প্ৰটাগনিষ্ট মানে হৈছে মুখ্য হ্যাঁ এতিয়া ভেলি was an 8-year-old girl ভেলি হৈছে 8 বছৰীয়া এজনী ছোৱালী she was curious about things তেওঁ বস্তুবিলাকৰ প্ৰতি খুব কৌতূহলী আছিল she was also very intelligent and determined girl তেওঁ খুব বুদ্ধিয়ক আৰু কি আছিল যে দিহমনা ছোৱালী আছিল she carefully planned a trip to town তেওঁ খুব সযত্নে এটা টাউনলৈ ট্ৰিপ লৈছিল and behave like a mature passenger এজন মানে খুব মেচিয়ৰ পেসেঞ্জাৰ হিচাপে তেওঁ নিজৰ আচৰণ কৰিছিল in the bus that amused all যিটোৱে নেকি বাছৰ পেসেঞ্জাৰ সকলক খুব এমিউজেড কৰিছিল তাৰ পিছৰ প্ৰশ্নটো হৈছে when does Valley's mother nap কেতিয়া ভেলিৰ মাকে টোপনি গৈছিল how does Valley use that time সেই সময়ছোৱা ভেলিয়ে কেনে ধৰণে ব্যৱহাৰ কৰিছিল এইটো প্ৰশ্ন আহিছে দেই গতিকে ভেলি's mother usually nap in the afternoon ভেলিৰ মাকে সাধাৰণতে আফটাৰনুন অৰ্থাৎ দুপৰীয়া সময়ত শুইছিল ভেলি always use this quiet time for her excursion খুব শান্তভাৱে ভেলি এই সময়ছোৱা কি কৰিছিল তাই শিক্ষামূলক ভ্ৰমণত কটাইছিল as he stood looking from doorway of her house or sometime even ventured out into the place অৰ্থাৎ দুৱাৰ সন্মুখত থিয় হৈ থকাৰ পৰিৱৰ্তে তেওঁ এই সময়ছোৱা ভেলিয়ে সদায় শিক্ষামূলক ভ্ৰমণত কটাইছিল কেতিয়াবা আকৌ তাই কি কৰিছিল যে সাহস কৰি গাঁওখনৰ বাহিৰলৈ ওলাই গৈছিল one day she planned to take her secret bus right to the nearest town আৰু এদিন এখন ভেলিয়ে কিন্তু কি কৰিছিল তাই যে তাই নিকটৱৰ্তী টাউনখনলৈ খুব গোপনে এটা বাছ যাত্ৰা কৰাৰ সিদ্ধান্ত কৰিছিল বা পৰিকল্পনা কৰিছিল তাৰ পিছৰ প্ৰশ্নটো হৈছে how did the cow die describe the dead cow briefly চমুকে মানে কেনেকৈ গৰুজনী মৰিলে চমুকে এতিয়া যে গৰুজনী মৰাৰ কথাবিলাক বৰ্ণনা কৰিব লাগে when did the bus trip lose its charm for Valley কি কাৰণে
যে কি ধৰণে বা কেতিয়া ভেলীৰ বাছ যাত্ৰাটোৰ যি সৌন্দৰ্যতাটো হেৰুৱাই পেলাইছিলে দ্য কাউ ডাইড when a fast moving vehicle had struck down the cow by the roadside যে গৰুজনী পৰিছিলে যেতিয়া এখন খুব দ্ৰুতগতি বাহনে আহি গৰুজনী খুনিয়াই ৰাস্তা কাষত পেলাই থৈ গৈছিলে দ্য কাউ lay with its leg spread out lifeless গৰুজনী ভৰিবিলাক জঠৰ হৈ জীৱহীনভাৱে পৰি আছিলে ইট আইজ ৱেৰ ফিক্স চকুকেইটা পুৰা ফিক্স হৈ আছিলে there was blood all over গোটেই গাটোত ব্লাড হৈ আছিলে ইট লুক so horrible and frightening দেখিবলৈ খুব আতংকিত আৰু ভয় লগা ধৰণৰ হৈ আছিলে the bus trip lost its charm for Valley when she saw a young dead cow মানে এইটো আমি বেছিকৈ দিলোঁ যে ভেলীৰ যিটো মানে বাছ যাত্ৰাৰ যিটো তাই সৌন্দৰ্য আছিলে সেইটো তাই হেৰাই গৈছিলে যেতিয়া তাই সেই মৰা গৰুজনী দেখা পাইছিলে